সকলোকে প্ৰথমতে লক্ষী পূজাৰ শুভেচ্ছা জনালোঁ আৰু আজি যিহেতু লক্ষী পূজা সেয়েহে ঘৰতো অকণমান মানে ঘৰতে নিয়ম অকণমান কৰিছে তো আপোনালোকৰ লগতো সেই নিয়ম কেনেকৈ কেনেদৰে লক্ষী পূজাৰ মানে কি কৰিছে কি নকৰিছে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভিডিঅ'টো আৰম্ভ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ' দেখিবলৈ কি চাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি দিব আৰু মায়ে লক্ষী পূজা কেনেদৰে কৰিছে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বলক আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু আপোনালোকৰ দুৰ্গা পূজা কেনেদৰে গ'ল কমেণ্ট কৰি জনাব নাপাহৰিব আমাৰ আজি এইবাৰ দুৰ্গা পূজা মানে তেনেদৰে চোৱা নহ'লেই এদিনেই গ'লোঁ মনক লৈ পেলাই অলপ দিগদাৰো হয় সেয়েহে এদিন গ'লোঁ আৰু আৰু যিহেতু এইবাৰ দুৰ্গা পূজা মানে দুদিনীয়া দুদিনীয়াকৈ পৰি গ'ল সেয়েহে অকণমান খেলি মেলি লাগি গ'ল আৰু মায়ে যিহেতু মানে নৱমীৰ ব্ৰত ৰাখি আছিলে সেয়েহে বেছি একো কৰা নহ'ল আৰু ঘৰতে যিহেতু অকণমান ব্যস্ততা হিচাপত গুচি গ'ল আৰু মাও যাব নোৱাৰে আৰু আমি যাব তেনেকৈ এদিন গ'লোঁ ৰাতি অলপ দেৰিলৈকে চালোঁ আৰু আপোনালোকে গোটেইকেইদিন চালেনে নাই কমেণ্ট কৰিব দেই আৰু আজিৰ ভিডিঅ'টো ব্লগ আৰম্ভ কৰোঁ আৰু কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব ব্লগ তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ গৈ থাকোঁ এয়া মায়ে গোটেই যোগাৰ পাতিবিলাক কৰি আছে মানে গোটেইখিনি প্ৰসাদবিলাক মাৰ আগত আগবঢ়াই দিলে মানে কৰি আছে গোটেইখিনি দি আছে আৰু লাহে লাহে আৰু এই প্ৰসাদত আপোনালোকক মই দেখুৱাই আছোঁ কি কি আছে সকলোৱে জানে আৰু সকলো দেখুৱাই দিছোঁ মায়ে কি কি যোগাৰ কৰিছে এইবিলাক বহুত কিবাকিবি বনাইছে মায়ে বুট কল মানে ফল ফুল এইখিনিতো আছে লগতে এইবিলাক লাড়ু আছে মানে চিৰা লাড়ু মুড়ি লাড়ু নাৰিকল লাড়ু আৰু তিলৰ লাড়ু এইখিনিও আছে আৰু ইয়াৰ লগতে মনৌ মানে আইতাকৰ লগত পূজা কৰাত আছে মই এফালে পৰা ভিডিঅ' কৰি আছোঁ সেয়েহে মই আগত যোৱা নাই যোগাৰ এইবিলাক গোটেইখিনি মায়ে কৰে সেয়েহে মই মানে চাই আছোঁ আৰু মায়ে কেনেকৈ কি কৰি আছে আৰু মনৰে বাৰে বাৰে সোনকালে পূজা মানে শেষ কৰিব লাগে আৰু লাড়ু খাব লাগে তাইৰ সেইটোৱে ধান্দা হৈ আছে বাৰে বাৰে আইতাকক কৈ আছে লাড়ু খাওঁ লাড়ু ইমানখিনি প্ৰসাদ দেখা পাই মানে তাই ভাবিছে খাওঁ খাওঁ এনেকুৱা লাগি আছে খোৱাটো বাৰু নাখায় কিন্তু এনেই সৰু ল'ৰা ছোৱালী সেইটো থাকেই আৰু সোনকালে মানে পূজাখিনি শেষ কৰি পেলাই আৰু খাব লাগে আৰু লগতে সুধি আছে ভগৱানে খালেনে নাই তো তাইৰ প্ৰশ্নৰ উত্তৰবিলাক মাজে মাজে দি থাকিব লগা হৈ আছে বহি লোৱা ধুনীয়াকৈ বহি লোৱা এনেকৈ বহি লোৱা মানে গোটেইখিনি নিয়ম কৰোঁতে অকণমানতো সময় লাগে আৰু সেইটোতো মানে বাচ্চাবোৰে বুজি নাপায় খালি সিহঁতক আৰু সোনকালে কৰি মেলি মানে খাবলৈ দিব লাগে আৰু যি দিয়ে খাই লওঁ খোৱাটো যি খাব খাব আৰু মায়ে আজি পূজাৰ কাৰণে বহুত কিবাকিবি বনাইছে মানে পুৰি বনালে খীৰ বনালে লগতে মালপোৱা বনাইছে চুজি বনাইছে তো এইখিনি কৰোঁতে মেলোঁতে অকণমান সময় লাগিছে সেইখিনি বনাই মেলিলৈ এতিয়া পূজা কৰি আছে আৰু আৰু আইতাকে মানে টিলিঙা বজোৱা দেখি তাইকো লগা হৈছে তো তাইও অকণমান বজাই দিলে এয়া আপোনালোকৰ ল'ৰা ছোৱালীও এনেকুৱা কৰে নে নকৰে ক'বচোন এইটোতো যোনে যি কৰা দেখা পায় তাকে কৰিব লাগে মই ভাত বনাই থকা দেখিলে ভাত বনাবলৈ লাগে আইতাকৰ লগত কিবা এটা আইতাকে কৰি থকা দেখিলে কৰিবলৈ লাগে তো তাই গোটেইখিনি যেন গোটেইখিনি আগভাগ কৰিব এনেকুৱা হৈ থাকে আৰু আৰু আমাৰ তেনেকৈ মন্দিৰ নাই থাপনা এখন বনোৱা হৈ আছে তো এইখনো আপোনালোকক মই দেখুৱাই দিলোঁ কেনেদৰে কি বনোৱা হৈ আছে তো কেনেকুৱা আমাৰ থাপনাখন কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব ভাল লাগিছেনে নাই আৰু মায়ে কি ধুনীয়াকৈ মানে চাকি জ্বলাবৰ কাৰণে সজাই লৈছে আপোনালোকে চাই ক'বতেই ভাল লাগিছেনে নাই এনেকৈ ঘৰত পূজা পাতল মানে হৈ থাকিলে অকণমান ভাল লাগে আৰু লক্ষী পূজা এইবিলাকতো ভালেই লাগে আৰু যিহেতু প্ৰত্যেক বছৰে আহে আৰু প্ৰত্যেক বছৰে কিবা এটা নহয় কিবা এটা নিয়ম কৰা যায় তো ভাল লাগে এনেকৈ পূজা পাতল হৈ থাকিলে আৰু লক্ষী পূজাটো সকলোৰে ঘৰে ঘৰে পতা হয় সকলোৱে জানে কেনেদৰে পতা হয় তথাপিতো আমাৰ ঘৰত কেনেদৰে নিয়মবোৰ কৰা হয় অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ দিয়া কৰা আকৌ আৰু এতিয়া সকলো মায়ে অকণমান পূজা কৰিছে মানে তাই উৎপাত কৰি আছে সোনকালে কৰা সোনকালে কৰা আৰু আমিবিলাকে লাষ্টত মানে মায়ে যোনখিনি লক্ষীপাত কৰিব তাৰপিছত আমি গোটেইখিনি একেলগে সেৱা ভাগ সেৱা ল'ম আৰু এতিয়া মায়ে আৰম্ভ কৰিছেহে
লক্ষী পা মানে পাঠ করাই নাই না লাগে মেলি দিব আৰু ইয়া মানে ফুল দিয়া দেখি তাইকো ফুল দিবলৈ লাগে তাই খুজি আছে ময়ো দিওঁ নে ময়ো দিওঁ উৎপাত লগাই আছে তাইও আগবাঢ়িছে দিবৰ কাৰণে Lota tuh kok বাকি বহুতখিনি নিয়ম ধৰি লওক ইয়াত বেলেগ হয় তাতো বেলেগ হয় তো আপোনালোকৰ কেনেকুৱা হয় জনাব আৰু ইফালে বাহিৰতো মায়ে চাকিখিনি দি দিলে আৰু মনো আগবাঢ়ি গৈছে চাকি দিবৰ কাৰণে মানে সবতে আগভাগ তাই লবলৈ যায় আৰু গোটেই তাই জানে গোটেইখিনি আৰু হৈ গ'ল হা হৈ গ'ল হা অঁ হৈ গ'ল অকণমান চুই দিয়া অঁ হৈ গ'ল বা পাৰিছে দেই কাই দিয়া বাহিৰত ধূপ ঘূৰাই চাকি জ্বলাই হৈ গ'ল আৰু এতিয়া পূজা মানে আৰম্ভ কৰিব আৰু মায়ে বাকী মানে মিষ্টাৰ আৰু দেউতা আছে বাৰু মিষ্টাৰ নাই ওলাই গৈছে অলপ আৰু ইফালে প্ৰসাদ পূজা কৰি হৈ গ'ল এতিয়া মায়ে প্ৰসাদবিলাক মানে ভাঙি দিছে গোটেইখিনি আপোনালোকক দেখুওৱা নাই বহুত দীঘল হৈ যাব ভিডিঅ'টো আৰু আপোনালোকেও আমনি পাব আৰু এয়া প্ৰসাদ খাবৰ কাৰণে ওচৰত বহিয়ে লৈছে মানে খায়ে আছে আৰু তাইকে প্ৰথম আৰম্ভ কৰিছে আৰু এয়া মায়ে প্ৰসাদখিনি ভঙাই দি আছে চবকে ভগাই দিলে আৰু এইফালে মই ৰাতিৰ খানাৰ কাৰণেও যা যোগাৰ কৰি আছোঁ আৰু এতিয়া আমি প্ৰসাদ খাই লওঁ আৰু এইফালে যোগাৰ কৰি আছোঁ আজি মানে যিহেতু নিৰামিষ হ'ব আৰু ভাত মানে নাখাওঁ বুলি কৈছে সকলোৱে ৰুটি খোৱা হ'ব প্ৰসাদ খাই মেলা মানে মায়ে পূজা কৰি থাকোঁতে মই অলপমান যোগাৰ কৰিয়ে আছিলোঁ আৰু প্ৰসাদ খাই মেলি বনোৱাত আৰম্ভ কৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাই নাথাকোঁ অলপমান দেখুৱাই দিওঁ কি বনাইছোঁ এয়া পনীৰ মানে আলু আৰু বিলাহী কাটি লৈছোঁ আৰু পিঁয়াজ নহৰু আদা নহৰু একো ব্যৱহাৰ কৰা নহয় মানে চিম্পুলকৈ বনোৱা হ'ব আৰু এতিয়া বনাই মেলি লওঁ এইফালে মই বনোৱাত লাগি গ'লোঁ যিহেতু ৰাতিও বহুত হৈ আহিছে আৰু সোনকালে বনাই মেলি আজৰি হৈ লওঁ আৰু মাৰ এইবিলাক গোটেইখিনি হৈ গ'ল মায়ে এইবিলাক সামৰা খতৰাটো লাগি আছে আৰু মই বনোৱাত লাগি আছোঁ আৰু সোনকালে বনাই মেলি খাই কৰি শুওঁ আৰু এয়া পনীৰ প্ৰায় ৰেডি হৈ গৈছে আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ লগত আহিছোঁ তেনেহ'লে বাই বাই